যিহেতু এনেকুৱা এটা অট্টালিকা সাজি দিব পৰা মোৰ ক্ষমতা নাই, গতিকে তুমি এইবোৰ সপোন পাহৰি যোৱাটোৱে বেটাৰ। তাইৰ বিয়াৰ বয়স হৈছে, হয়তো তাইৰ ঘৰত বিয়াৰ কথা চলিব পাৰে। বিয়াৰ কথা? তুমি মোৰ বিষয়ে সকলো জানি বুজিও মোক কিয় ভাল পাইছিলা? তুমি ইমান প্ৰেক্টিকেল ছোৱালী বুলি মই কেতিয়াও ভবা নাছিলোঁ। সময়ৰ লগত প্ৰেক্টিকেল হ'বই লাগিব। আমুল দ্য টেস্ট অফ ইন্ডিয়া ইন্ডিগো ফ্লোর পেইন্ট অকলু হহে বছর বছর চলে।